Sofa, Raja, saya tak kampur polis. Hey, polis mana dia? Polis aku saja. Hey, tuan Sinta nak kori bi? Bahkan ti berapa? Karubar pernah mahu dos pas tu kat hard kori hulu, aku tu nak dibosta kori. Tuan saja, saja, tuan yang pernah polis aku saja. Raja, garis kan jual polis orang normal jalan lagi. Hey, nohoi, puji show nohoi. Aji kali polis orang punu bisak naik, dori pun wari. Tuan Ji punu bos tu loe hebat parai, cycle loe wahai katia ba. Hey. ओए जा पुलिस सुनो है जा ठाकुरिया नमस्कार नमस्कार मैं जगन्नाथ चौधरी जगन्नाथ चौधरी माने है जी आई सी लो अरु अपना पुरुष जैसे मुझे गाड़ी खड़ बैया हुई सी अपना भागीन कालिया जैसे लगल का भाल कोई नहीं सी ओह मनोट पुरी से जानी से मूड तो एक है बड़ा बेहाल कोई सी अब आपने बहुत सुन बहुत नहीं नहीं मैं असल में बही बोला है नहीं मैं काली नाटक के लोग का बोले हैं इसे काली कुरुबाई जो नहीं पिसड़ी है आमार भय लगे कुछ से भय भय क्यों लगे एक बुर बहुत कठा आपने नोटुन मानो कोटि के हुमिले अपना रखो अंतरात बेजार है लगे अब ऐसे काली को आज लोग पाई सिले लोग पाई सिले भाई कुछ लोग पाई सिले मुझे घोड़ा पाई सिले खेड़ीना होते तो आपनी अपना घोड़ बहुत दूर बुली कोई सिल ऐडा हुमागुरी यार पड़ा बहुत दूर किंतु मौज बट्टा में नीलपुर है आसु नीलपुर हाय नीलपुर अपने लड़ार घोड़ा आसु अपना लड़ा नीलपुर ठके यस मुझे लड़ा है से नीलपुर ठना रोसी हाय ओसी अपना लड़ाई नीलपुर ठना ओसी करे हाय अपने भाई कोड़ से क्यों अपना बड़ो माने अमर काली बड़ो बिसाई पैसे नहीं की अपुनी वाला रोज़ हो से क्यों काली ना तो मौय मो नीदी स्थान बिसारिया ही सो किंतु अपुनी तो ओसी सारोर देवता हाँ हाँ ओसी देवता खुलता तो बिल्ली में बिसाई बनवारी काली ना तो कोई मो नीदी स्थान बिसारिया ही सो थानार कुनो ओसी अमु क्या ले कुछ ना है कौन है कि तेंते फ़ोस्सा कोठा कबूला गिले कालीनाथ के त्येवाय घर पर उलाई गो इतिहाल के अहिप वाई नहीं कौक्सुन मरु मुझे तो त्यों कर लोग पाम कोट लोग पाव हेतु मुझे अपना कोठी को कबूल नहारी अभी ही घरोलो अहिप फ़ोस्सा को अहिप बने मरु अहिपो अहिपो इन्हों घरोलो नहीं करोए जावो पर कौक्सुन किंतु केतिया हिपो हेतु है मुझे ही डालो क्यों गोई सिल बाँट आसमान ने मुख बिसारी जोरा सिल वो से हिमान पक्के बिसारी गोई सिल और तो भवाना सिल मुख काटे लॉक कबाब बुली तार पसंद आरो की हवा मुख वो से डियोटा कुली जानी हिमान तो रुपरा जतों जी खूबा सिल हकोलो खूब मूल पोटे जानी ले ते वो मुख कले हिमान तो ये बोले अपना घर बहुत हिमान तो ये बोले पुलिस फोर्स लो यही आज ये अपना घर बॉय वस्तु नष्ट कर दिसे अंकित बोले तार खुड़िया को कुमार भी कोई उसे ही कठाबुर वो इससे मिसा बोली अपना कबून वारू मिसा न होले वो अपना पुत्रों देखे तो डाइट तो हुसर रूपे पालन कर दिसे अमार कालीर ऐताई दो ही अनार दो केतियाँ होइच्चो न करे केने बाकी और नहीं करे ही किंतु बोही न थके दौर मरी गई तार बुकु खनार खामुस मरी धरे मुझे से मैं काली बहु बार बुझाई शु बोलू पड़ोल उपकार कोड़ी बोलो ये न कोई नाजाबी किंतु ना ही मूर कोठा ऐतावे न होने अब इससे काली से कोई भूल करा नहीं मैं खूब कम हुआ लॉक कर ले काली भालू ने बुझी उठी सू काली अहिली एक हफ्ते तू ब्लॉक कर बोले हिसी लो अपने अलग क्यों ऐसे नहीं मरे मैं तुम्हारे ब्लॉक कर बोल गया हिसी लो तुम ही देखो मुझको डेरी कोई ना आही मुली बास कौन उठी चे बास कौन कौन माना ही लोई को जाती बिला कर बातों खाहा कर लगी ऐने ते बोका पुसाक पिना पुलिस � तार पसंद
ড্রাইভারজনে 200 টকা নোট এখন পুলিশজনের হাতত বুজি দিলে মানুষবিলাকৰ মাজত হুয়া দোয়া লাগিল ইমার্জেন্সি বাসখন 2 ঘন্টা লেট হৈ গল এটা কওকচোন এইবিলাক দেখার পাছত কি মানুষ ঠান্ডা কৈ বহি থাকিব পাৰে নেকি মানুহৰ খং উঠেনে নুঠিব আৰু তই তাতো গৈ কাজিয়া কৰিলি গৈ নেকি এইয়া চাওক চাওকচোন বাটৰ কচু কেনেকৈ এই গাত ধৰি ললে দেখিলে কালিদাস মই তোমাক লগ কৰিবলৈ আহিছিলোঁ হয় নেকি বাৰু থিয় হৈ থাকিব নালাগে আলহী আহিছে যেতিয়া বহি লওকচোন বহি লওক নাই নাই তুমি আগতে মোৰ কথাখিনিটো শুনি লোৱা বাৰু কওকচোন কি ক'ব কালি তুমি যিবোৰ কষ্ট পাইছা বা জুলুম পাইছা সেইবোৰ মোৰ বুজিবলৈ বাকী নাই সীমান্ত ইয়াত কৰি যোৱা ভুলবোৰৰ বাবে মই আপোনাৰ ওচৰত ক্ষমা বিচাৰিছোঁ আৰু তোমাৰ ওচৰতো ক্ষমা বিচাৰিছোঁ আপুনি কিয় ক্ষমা খুজিব আপুনিতো নীলপুৰ থানাৰ অচি নহয় আপুনি তাৰ দেউতাকে কিয় ক্ষমা খুজিব আপুনি নহয় নহয় অচি সীমান্ত মোৰ ল'ৰা মই কেৱল সেই স্বাৰ্থত ইয়ালৈ অহা নাই তাতোতকৈ ডাঙৰ স্বাৰ্থ হৈছে তুমি মই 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 আপোনাৰ কোন কোনো নহ'লে তুমি মোৰ আপোন তোমাৰ শিষ্টাচাৰ আৰু আনক উপকাৰ কৰি ভাল পোৱা গুণটোৱে বৰকৈ মুগ্ধ কৰিছে সেয়েহে তোমাৰ প্ৰতি মোৰ মায়ামোহ দিনক দিনে বাঢ়ি গৈছে আজি তুমি তাত কৈ আহিছা তুমি বোলে সীমান্তক পাৰিবা মোৰ কথা হ'ল তুমিও সিহঁতক বিচাৰিছা আৰু সিহঁতেও তোমাক বিচাৰিছে তুমিয়েই কোৱা যদি এইবোৰ কৰি থাকে লাভ কাৰ হ'ব এই সম্পৰ্কে আপোনাক মই এতিয়া একো নতুন উত্তৰ নিদিওঁ কিন্তু এটা কথা কওঁ এতিয়াও সময় আছে আপুনি আপোনাৰ পুত্ৰক বুজাওকগৈ সি বুজিবলৈ চেষ্টা কৰক সি আমাক বুজিবলৈ চেষ্টা কৰক এই বস্তিৰ দুখীয়া মানুহবিলাকৰ সুখ দুখবিলাক অনুভৱ কৰিবলৈ শিকক হ'ব দিয়া মই তুমি অহাৰ লগে লগে তাৰ পৰা গুচি আহিলোঁ মই বাৰু তাৰ সেইবোৰ কথা বুজাই ক'ম এতিয়া মই তোমাক অন্য এটা কথা ক'বলৈহে আহিছোঁ অন্য কথা মানে আপুনি কি কৈছে মই বুজিব পৰা নাই কিয় মানুহৰ জানো ভাল পোৱা নিজৰ মাজতে সীমাবদ্ধ হৈ থাকে আনকো জানো ভাল পাব নোৱাৰি পাৰি নিশ্চয় পাৰি আৰু আনেও জানো আনক ভাল পাব নোৱাৰে আৰে কিয় নোৱাৰে নিশ্চয় পাৰে কিন্তু আপুনি এইবিলাক কি নতুনকৈ পাতনি মেলিছে মই একো বুজিব পৰা নাই কিয় মই জানো তোমাক মৰম দিব নোৱাৰোঁ মৰম ইচ্ছা ক'লে কিয় নোৱাৰে পাৰিব তেনেহ'লে এইটো লোৱা কি এটা চাৰ্ট তেখেতে মৰমত দিছে মৰমত দিয়া বস্তু আকৌ নললে অন্তৰত দুখ পাব নহয় অচি দেউতাকে দিয়া নাই তোমাক ভাল পোৱা এজন মানুহ হিচাপেহে দিছে লোৱা ল ল হ'ব দিয়ক দিছে যেতিয়া লৈছোঁ বাৰু খুলি চোৱাচোন ল বাহ বৰ দামী চাৰ্ট এটা দিলে দেখোন হ'ব দিয়ক পিন্ধিম বাৰু কেতিয়াবা যে এই মামা এই হেৰি নহয় ডাঙৰীয়া আপুনি অকণমান বহক মই পটককৈ ভিতৰৰ পৰা আহিছোঁ মানে আপোনাৰ কাৰণে মই কিবা এটা খোৱা বস্তু যোগাৰ কৰি আছোঁ নাই নাই মই কিন্তু চাহ এটা একো নাখাওঁ এই চাহ নহয় চাহ নহয় হেই মামা আজি এখেতক মই এটা নতুন বস্তু খুৱাম কোনোদিন নোখোৱা বস্তু খুৱাম আপুনি কিন্তু খাই যাব লাগিব ঠিক আছে অঁ আপুনি বহক মামা মই কথা পাত মই নিজে বনাই আছোঁ হা হ'ব ৰ বাৰু হেৰি আপুনি যে আমাৰ কালিক ইমানকৈ ভাল পালে সিনো আপোনাক কি কৰি দিলে সিদিনা আপোনাৰ গাড়ীখনহে ভাল কৰি দিছিল আৰুনো কি কৰিলে এই যে ল'ৰাটো ইয়াৰ প্ৰতি যদি আপোনাৰ কিছু ভাল পোৱা কম হৈ আছে তেনেহ'লে মই বুজিম আপুনি ইয়াক আপোনাৰ তাৰ মোমায়েক হৈ বুজিবলৈ চেষ্টা নকৰিলে কি ক'লে হয় মই কৈছোঁ এই ল'ৰাজনক মই ভালদৰে বুজিছোঁ মই ক'ব নোৱাৰাকৈ এইবোৰ বুকুৰ ভিতৰত ই কোনোবা এডোখৰ ঠাই দখল কৰিছে অথচ ই আজি মোৰ ঘৰত গৈ মোৰ ল'ৰাক মাৰিম বুলি কৈ আহিছে আপুনিয়ে কওকচোন এনে হঠাহসী ল'ৰালৈ মোৰ বাৰু কিয় মৰম নাথাকিব বুজিছে মই আবেগৰ বসতিয়ে কথাবোৰ কোৱা নাই জীৱনত প্ৰথমবাৰৰ বাবে ভাল পাইছিলোঁ এজনী ছোৱালীক ছোৱালী এৰা ছোৱালীক আৰু দ্বিতীয়বাৰ ভাল পালোঁ এজন ল'ৰাক ছোৱালীকো ভাল পালে আৰু আমাৰ কালিকো ভাল পালে এৰা এই সকলো ভালপোৱা একেই বুজিছে সেই তাহাঁতি ভালপোৱা ছোৱালীজনী ক'ত এৰিলোঁ ক'ত হেৰাল তাই বা এতিয়া ক'ত আছে
মই একোৱেই নাজানো। বাৰু আপুনি ছোৱালীজনীক ডেকা কালতে ভাল পাইছিল নেকি? হয় ডাঙৰীয়া, সেনাবাহিনীত সোমোৱা আগৰে পৰা তাইৰ লগত মোৰ চিনাকি আছিল। তাইৰ নাম আছিল নন্দিতা, এজনী গাঁৱৰ সহজ সৰল ৰান্ধালি ছোৱালী। কেতিয়াবা মই তাইক লগ কৰিবলৈ তাইৰ ঘৰলৈ গৈছিলোঁ। তাইৰ মাক দেউতাক সৰুতেই ঢুকাইছিল। তাইক খুৰা খুৰীয়েকৰ লগতেই ডাঙৰ দীঘল হৈছিল। মই চাকৰিৰ পৰা আহিলে তাইক লগ কৰিবলৈ গৈছিলোঁ, আৰু যদি কেতিয়াবা তাইক লগ নাপাওঁ তেতিয়া মই বহি বহি আমনি লাগিলে তাই প্ৰায়ে ফূৰ্তি কৰি থকা সেই নদীৰ ঘাটলৈ গৈছিলোঁ। আৰু এদিন মই গৈ দেখিছিলোঁ সেই নদীৰ ঘাটত ৰাংঢালীত নন্দিতাক।